এক গুৰুত্বপূৰ্ণ খবৰ লখিমপুৰত প্ৰাণ গ'ল এজনৰ নিতৌপুৰৰ টোপাঙত সন্ত্ৰাস হাতীৰ গছকত মৃত্যু হোৱা যুৱকজনৰ নাম ডিম্বেশ্বৰ ফুকন হাতীৰ গছকত এজনে প্ৰাণ যোৱাৰ লগতে ভঁৰাল ঘৰ আদি ভাঙি গাঁওখনৰ বহু অনিষ্ট কৰিছে হাতীৰ জাকটোৱে ইয়াত ইমান হাতী আহি আৰু ৰ'দ ঘৰ ভাঙে ত'ত ঘৰ ভাঙে ৰ'দ মানে কল খাই ত'ত কল খাই মানুহৰ বিপদত মানে ওলাই বাহিৰলৈ ওলাই যাবলৈ ভয় মানুহ ইঘৰৰ পৰা সিঘৰলৈ কিবা এটা বিপদ হ'লে ওলাই যাবলৈ ভয় ইমানবিলাক কথা জনাৰ পিছতো প্ৰশাসনক এই এবাৰ দুবাৰ নহয় কটবাৰ জনোৱা হৈছে তাৰ ভিতৰতো তেওঁলোকে কোনো আহি আজিলৈকে দিয়াত হেৰি কৰাহে নাই নিশা স্থানীয় লোকে বন বিভাগক ফোন কৰিছিল যদিও উপস্থিত নহ'ল বন বিভাগৰ লোক আপোনাৰ ৰাতি চাৰে এঘাৰ বাৰ বজাৰ ভিতৰত আৰু বনৰীয়া হাতীয়ে গচকি মাৰিলে ভৱাণক আমি ৰাতি খবৰ দিছোঁ আৰু ফোন মাৰিছোঁ কিন্তু তেখেতসকলে কোনো ধৰণৰ মানে ৰেচপণ্ড কৰা নাই ফোনটো ৰেচপণ্ড নকৰিলে আৰু ওচৰতে আমাৰ এইখিনি ঘৰো ভাঙিছে এই যোন যোনজন ব্যক্তি ঢুকাইছে মানে মোৰ দাদা হয় কিন্তু মানে কি আৰু আমাৰ মামা আছে ঘৰৰ ওচৰতে মামাৰ ভঁৰাল ঘৰৰ পৰা ধৰি গোটেই ভাঙিছে হাতী ওলাইছে হাতী যে চিঞৰ বাখৰ যেতিয়া হৈছে মানে আৰু হাতী ওলাই চিঞৰ বাখৰ ৰাইজে কৰিছে তেতিয়া মানে বন বিভাগক মানে ফোন মাৰিছোঁ ফোন মাৰোঁতে মানে কি হয় কি তেখেতসকলে ৰিচিভ কৰা নাই আৰু মানে কি আৰু কেইবাজনো কৰিছে এনেই গম পোৱা মতে আৰু কেইবাজনো তেখেতসকলে ফোন কৰিছে কিন্তু কি ৰিচিভ কৰা নাই তাৰপিছতে আৰু হাতীয়ে ঘৰ দুৱাৰ ভাঙিছে কিবা কৰিছে ধৰক মানুহে খেদোঁতে মেলোতে আৰু ধৰক সেয়া ঘটনা হৈছে নহয় আৰু এজন ব্যক্তি ঢুকাইছে এজন ব্যক্তি ঢুকাইছে সেইকাৰণে পথাৰ ফৰেষ্টৰ ইমান এটা ডাঙৰ বিভাগ থাকোঁতে বিভাগটোৱে যেতিয়া গুৰুত্ব নিদিয়ে এইটো এই বৰোদাৰ অঞ্চল বৰোদাৰ অঞ্চল ইয়াত হাতী ওলাই থাকে আৰু তেনেকুৱা হৈছে তেখেতসকলে ইয়াত কি ধৰণৰ ব্যৱস্থা ল'ব লাগে হাতী প্ৰতিৰোধৰ কাৰণে তেখেতসকলে আজিলৈকে কোনো ধৰণৰ মানে ব্যৱস্থা লোৱা নাই অৱশেষতহে হাতী খেদিবলৈ সক্ষম হয় বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত নোহোৱাক লক্ষিত হৈ পৰে স্থানীয় ৰাইজ ইফালে মানে ইয়াত সেইদিনাখন মই দেখিছোঁ তাৰমানে কালি যিটো ঘটনা হৈছে সিফালৰ পৰা অকণমান পচ এটা মাৰি দিলে এখেতলোকৰ ঘৰ ল'ৰাটোৱে মাৰি দিলে খেদি আহি মানে তালৈকে খেদি গৈছে তাৰপৰা খেদি গৈ পেলাই আকৌ পুনৰ ঘূৰি আহি পেলাই ভঁৰালটো ভাঙিছে ভঁৰাল মই তাৰ মা আমাৰ ঘৰৰ পৰা মই চাই আছোঁ ভঁৰালটো ভাঙিছে ভঁৰালটো ভঙাৰ পাছত আমাৰ ঘৰ গৈ পাই গ'লগৈ আমাৰ ঘৰৰ পৰা মই এতিয়া চিঞৰ ভৰা গ'লোঁ তেতিয়া আমাৰ পিছফালে এখন চালি আছে চাৰিখনত গৈ মাৰিলে চাৰিখন খুন্দা মাৰি পেলাই এইফালে পিছফালেদি আহি পেলাই ইয়াত আহি পেলাই এই এক্সিডেণ্টটো হেৰি কৰিছে আমি মানে এতিয়া বহুত নিৰাপত্তাত ভুগিছোঁ আচলতে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ ইয়ালৈ নাহে মানে একো সেনেকুৱা আচলতে ফৰেষ্ট ডিপাৰ্টমেণ্টে অকণমান কিবা এটা ব্যৱস্থা ল'লে আমি নিশ্চয় সুখী হ'ম মানে তেখেতৰ নাম আছিলে ডিম্বেশ্বৰ ফুকন তেখেত বৰ সৰবৰাহী ব্যক্তি আছিলে আমাৰ স্থানীয় গোটেই অঞ্চলটোৰ তেখেত একেবাৰে সকলোৰে প্ৰিয় আমাৰ স্থানীয় ফৰেষ্ট বিভাগকো আমি এই বিষয়ে বহুবাৰ আবেদন নিবেদন কৰিছোঁ যিটো সময়ত তেখেতসকলে পদক্ষেপ ল'ব লাগে সেইটো সময়ত তেখেতসকলে এক ভাল পদক্ষেপ লোৱা আমাৰ পৰিলক্ষিত আজি পৰ্যন্ত হোৱা নাই আমাৰ চৰকাৰক আজি আপোনালোকৰ চেনেলৰ জৰিয়তে এটাই নিবেদন কৰিব বিচাৰিছোঁ এইটো অঞ্চলত এনেধৰণে আৰু কিমানজনে মৃত্যু সাৱটি ল'ব লাগিব যে প্ৰকৃততে তেওঁলোকে স্থায়ীভাৱে আমাৰ কাৰেণ্টৰ বেৰা যদি এইটো অঞ্চলত নিদিয়ে তেতিয়া কিন্তু এই উপদ্ৰৱৰ পৰা আমি কোনোদিনে হাত সাৰিব নোৱাৰোঁ আৰু এনেধৰণে আমাৰ মাজৰ পৰা আমাৰ ভাই ককাই বহুকেইজনে মৃত্যু সাৱটি ল'বলগীয়া হ'ব সেয়েহে আমি চৰকাৰক আজিৰ তাৰিখত এই ঘটনাটোৰ প্ৰতি লক্ষ্য ৰাখি এটা স্থায়ী বেৰাৰ নিৰ্মাণ কৰিবৰ বাবে আমি চৰকাৰক নিবেদন জনায় আগতো ধৰক তেখেতে ঘৰ দুৱাৰ ভাঙিছে মধুপুৰ অঞ্চলত ঘৰ দুৱাৰ ভাঙিছে আপোনালোকে হয়তো নিশ্চয় গম পাইছে বা ইয়াতে আৰু ঘৰ দুৱাৰ ভাঙিছে আপোনাৰ খেতিপথাৰ নষ্ট কৰে খেতিপথাৰ নষ্ট কৰে তেখেতসকল সেই তেনেকুৱা এটা কৰোঁতে দুদিনমান মানে অকণমান কিবা এটা কৰিব তাৰপিছত কোনো ধৰণৰ ব্যৱস্থা নাই আৰু নাই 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 আমি ইয়াত আৰু দেখা দেখা সাক্ষাৎ নাপাওঁ প্ৰশাসনক আৰু জনাইছোঁ আৰু ডিচি মহোদয়কো আমাৰ ৰাইজৰ ফালৰ পৰা আমিও ডি চি মহোদয়ক এই বিষয়টো আমি অৱগত কৰিছোঁ তেখেতে অনুৰোধ কৰিছোঁ তেখেতে যাতে এই এই অঞ্চলটোৰ খাতিৰত এই অঞ্চলটোৰ মানে বুজ লৈ কেনেকৈ কি ব্যৱস্থা কৰিব পাৰে তেখেতক আমি অনুৰোধ জনাইছোঁ